নগাঁও টেট শিক্ষকৰ ঘৃণনীয় কাণ্ড। পত্নীক তিনি তালাক দি কৰিলে দ্বিতীয় বিবাহ। পত্নী থকা অৱস্থাতে তালাক যোগে পত্ৰ যোগে তিনি তালাক দি আন এগৰাকী মহিলাৰ সৈতে বিবাহ কৰাত আবদ্ধ হৈছে এগৰাকী চৰকাৰী শিক্ষক। আৰু এই ঘটনা সংঘটিছে নগাঁৱৰ যি নামবাৰী নামৰ এই অঞ্চলটোত। দেশত তিনি তালাকৰ জৰিয়তে ইছলামিক বিবাহ বিচ্ছেদ সম্পূৰ্ণ নিষিদ্ধ কৰাৰ পিছতো নগাঁৱৰ এগৰাকী শিক্ষকে পত্ৰযোগে পত্নীক তিনি তালাক দিয়া ঘটনাই সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্য। আৰু তিনি তালাক যি ভাৰত চৰকাৰে নিষিদ্ধ কৰিছে তাক আপোনালোকে সমৰ্থন কৰে নকৰে? তিনি তালাক চৰকাৰে নিষিদ্ধ কৰিছে তাক আমি সমৰ্থন কৰোঁ। অভিযোগ অনুসৰি নগাঁও চহৰৰ মোল্লাপট্টিৰ আফজল ইছলাম মোল্লা নামৰ নগাঁৱৰ 314 নম্বৰ নাৰমাৰী বালিকা বিদ্যালয়ৰ শিক্ষকৰ সৈতে 4 বছৰ পূৰ্বে বিবাহ পাশত আবদ্ধ হৈছিল নগাঁৱৰ নামপাৰাৰ এগৰাকী যুৱতী। কিন্তু বিগত কিছুদিন ধৰি চৰকাৰী শিক্ষক স্বামীয়ে মহিলাগৰাকীৰ ওপৰত নানা নিৰ্যাতন চলাই অহাৰ অভিযোগ উত্থাপন কৰিছে পত্নীয়ে। আনকি শেহতীয়াকৈ পত্নীক পত্ৰৰ জৰিয়তে তিনি তালাক দি দ্বিতীয় বিবাহতো আবদ্ধ হোৱাৰ অভিযোগ কৰিছে পত্নীয়ে। তেওঁ নানান ধৰণৰ অত্যাচাৰ মোৰ ওপৰত চলায়। যিহেতু তেওঁ ইতিমধ্যে তেওঁ পৰ নাৰীৰ সৈতে সম্পৰ্ক ৰাখে অবৈধভাৱে, আৰু তেওঁ প্ৰায়ে গুৱাহাটীলৈ গুচি যায় মোক নোকোৱাকৈ। আৰু গুৱাহাটী গৈ সেই অবৈধ সম্পৰ্ক থকা ছোৱালীজনীৰ লগত তেওঁ লিভ ইন ৰিলেশ্যনত থাকে। থাকি পেলাই যোৱা জুলাই মাহৰ 26 তাৰিখে সেই ছোৱালীজনীক লৈ, সেমিনা আহমেদ নামৰ ছোৱালীজনীক লৈ ঘৰলৈ লৈ আনে। ঘৰলৈ লৈ আনে মই হুলস্থুল কৰা তেওঁ এটা কথাই কৈছে, মই বিয়া পাতি আনিছো, তাই কোৰ্ট মেৰিজ কৰি আনিছো। এই ক্ষেত্ৰত চৰকাৰে বিহিত পদক্ষেপ ল'ব লাগে বুলি দাবী উত্থাপন কৰিছে ভুক্তভোগী মহিলাগৰাকীয়ে। তিনি তালাকৰ জৰিয়তে বহুতো নাৰীয়ে নিৰ্যাতিত হৈ আছে সংসাৰত, বহুতো কষ্টত ভুগি আছে, সংসাৰ ভাঙি গৈ আছে। নগাঁৱৰ পৰা নিৰুৎপল বৰা, News18 অসম নৰ্থ ইষ্ট। নগাঁৱত টেট শিক্ষকৰ ঘৃণনীয় কাণ্ড। পত্নীক তিনি তালাক দি কৰিলে দ্বিতীয় বিবাহ। পত্নী থকা অৱস্থাতে তালাক যোগে পত্ৰ যোগে তিনি তালাক দি আন এগৰাকী মহিলাৰ সৈতে বিবাহ কৰাত আবদ্ধ হৈছে এগৰাকী চৰকাৰী শিক্ষক। আৰু এই ঘটনা সংঘটিছে নগাঁৱৰ যি নামবাৰী নামৰ এই অঞ্চলটোত। দেশত তিনি তালাকৰ জৰিয়তে ইছলামিক বিবাহ বিচ্ছেদ সম্পূৰ্ণ নিষিদ্ধ কৰাৰ পিছতো নগাঁৱৰ এগৰাকী শিক্ষকে পত্ৰযোগে পত্নীক তিনি তালাক দিয়া ঘটনাই সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্য। আৰু তিনি তালাক যি ভাৰত চৰকাৰে নিষিদ্ধ কৰিছে তাক আপোনালোকে সমৰ্থন কৰে নকৰে? তিনি তালাক চৰকাৰে নিষিদ্ধ কৰিছে তাক আমি সমৰ্থন কৰোঁ। অভিযোগ অনুসৰি নগাঁও চহৰৰ মোল্লাপট্টিৰ আফজল ইছলাম মোল্লা নামৰ নগাঁৱৰ 314 নম্বৰ নাৰমাৰী বালিকা বিদ্যালয়ৰ শিক্ষকৰ সৈতে 4 বছৰ পূৰ্বে বিবাহ পাশত আবদ্ধ হৈছিল নগাঁৱৰ নামপাৰাৰ এগৰাকী যুৱতী। কিন্তু বিগত কিছুদিন ধৰি চৰকাৰী শিক্ষক স্বামীয়ে মহিলাগৰাকীৰ ওপৰত নানা নিৰ্যাতন চলাই অহাৰ অভিযোগ উত্থাপন কৰিছে পত্নীয়ে। আনকি শেহতীয়াকৈ পত্নীক পত্ৰৰ জৰিয়তে তিনি তালাক দি দ্বিতীয় বিবাহতো আবদ্ধ হোৱাৰ অভিযোগ কৰিছে পত্নীয়ে। তেওঁ নানান ধৰণৰ অত্যাচাৰ মোৰ ওপৰত চলায়। যিহেতু তেওঁ ইতিমধ্যে তেওঁ পৰ নাৰীৰ সৈতে সম্পৰ্ক ৰাখে অবৈধভাৱে, আৰু তেওঁ প্ৰায়ে গুৱাহাটীলৈ গুচি যায় মোক নোকোৱাকৈ। আৰু গুৱাহাটী গৈ সেই অবৈধ সম্পৰ্ক থকা ছোৱালীজনীৰ লগত তেওঁ লিভ ইন ৰিলেশ্যনত থাকে। থাকি পেলাই যোৱা জুলাই মাহৰ 26 তাৰিখে সেই ছোৱালীজনীক লৈ, সেমিনা আহমেদ নামৰ ছোৱালীজনীক লৈ ঘৰলৈ লৈ আনে। ঘৰলৈ লৈ আনে মই হুলস্থুল কৰা তেওঁ এটা কথাই কৈছে, মই বিয়া পাতি আনিছো, তাই কোৰ্ট মেৰিজ কৰি আনিছো। এই ক্ষেত্ৰত চৰকাৰে বিহিত পদক্ষেপ ল'ব লাগে বুলি দাবী উত্থাপন কৰিছে ভুক্তভোগী মহিলাগৰাকীয়ে। তিনি তালাকৰ জৰিয়তে বহুতো নাৰীয়ে নিৰ্যাতিত হৈ আছে সংসাৰত, বহুতো কষ্টত ভুগি আছে, সংসাৰ ভাঙি গৈ আছে। নগাঁৱৰ পৰা নিৰুৎপল বৰা, News18 অসম নৰ্থ ইষ্ট।